পাপনৰ সুমাত দেহজুৰি সুনামি। দিশপুৰ থানাত পাপনৰ বিৰুদ্ধে গোচৰ ৰুজু মহানগৰ আৰক্ষীৰ। পক্সো আইনৰ 10 আৰু 21 ধাৰা 502/18 নম্বৰত গোচৰ ৰুজু। পাপনৰ লগতে শ্বুটিঙৰ সময়ত উপস্থিত সকলো কলা কুশলীৰ বিৰুদ্ধে গোচৰ। ঘটনা প্ৰত্যক্ষ কৰিও অৱগত নকৰাৰ বাবে কলা কুশলীৰ বিৰুদ্ধে গোচৰ ৰুজু মহানগৰ আৰক্ষীৰ। ইতিমধ্যে আমি প্ৰচেছ কৰিছোঁ, যিহেতু ঘটনাটো গুৱাহাটীত হোৱা নাই, বাহিৰত হৈছে, গতিকে আমি কোন থানাত ৰেজিষ্টাৰ কৰিম, কাৰণ স্পেচিফিক কোনো প্লেচ অফ অকাৰেঞ্চ কোৱা নাই। গতিকে যিহেতু এই কমিটি প্ৰটেকশ্যন অফ চাইল্ডে তেওঁলোকৰ অফিচটো দিশপুৰ থানাৰ আণ্ডাৰত, আমি সিদ্ধান্ত লৈছোঁ দিশপুৰ থানাতে কেচ ৰেজিষ্টাৰ কৰা হ'ব। ডেফিনেটলি আমি তেখেতক মাতিম, তেখেতৰ ভাষ্য কি আমি জানিবলৈ বিচাৰিম। পাপনৰ বিৰুদ্ধে কঠোৰ অসম শিশু অধিকাৰ সুৰক্ষা আয়োগ। কঠোৰ ব্যৱস্থা গ্ৰহণৰ বাবে মহানগৰ আৰক্ষী আয়ুক্তলৈ পত্ৰ অসম শিশু অধিকাৰ সুৰক্ষা আয়োগৰ। শিশু অধিকাৰ সুৰক্ষা আয়োগৰ ফালৰ পৰা পুলিচ কমিশ্যনাৰলৈ আমাৰ এখন লিখা হৈছে, তেওঁক এটা মানে যাতে এইটোৰ ওপৰত তেখেতে হস্তক্ষেপ কৰে আৰু এটা এজাহাৰ যাতে তেখেতে লিখে, তাৰ বাবে আমাৰ আপোনালোকে অনুৰোধ কৰিছে যাতে মহানগৰ আৰক্ষীয়ে এটা এখন এজাহাৰ লয় এই বিষয়টোৰ ওপৰত, হয় হয়, আৰু তেওঁলোকে তদন্ত আৰম্ভ কৰাৰ ব্যৱস্থা লয়। হয়, ব্যৱস্থা। কেন্দ্ৰীয় মহিলা আৰু শিশু কল্যাণ বিভাগৰ ৰাজ্যমন্ত্ৰী বিদ্যা ঠাকুৰৰ তদন্তৰ নিৰ্দেশ। মুম্বাইৰ আৰক্ষী আয়ুক্তক তদন্তৰ নিৰ্দেশ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ। পাপনৰ বিৰুদ্ধে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিব মহাৰাষ্ট্ৰ মহিলা আয়োগেও। বলিউডৰ বহু জনপ্ৰিয় তাৰকা আৰু তিৰস্কাৰ পাপনক। শিশু শিল্পীক সুমা দাসী চৰম সংকটৰ সন্মুখীন জনপ্ৰিয় কণ্ঠশিল্পী পাপন অংগৰাগ মহন্ত। ৰিয়েলিটি শ্ব'ৰ শ্বুটিঙৰ সময়ত পাপনে এগৰাকী শিশু শিল্পীক সুমা দিয়াৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে 3 দিন ধৰি দেশজুৰি অব্যাহত তীব্ৰ বিতৰ্ক। পাপনৰ বিৰুদ্ধে পক্সো আইনৰ 7 আৰু 8 ধাৰাত ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগত গোচৰ তৰিছিল উচ্চতম ন্যায়ালয়ৰ অধিবক্তা ৰুণা ভূঞাই। তাৰ পিছতে এতিয়া পাপনৰ এনে কাণ্ডজ্ঞানহীন ব্যৱহাৰক লৈ সৰব হৈ পৰিছে ভিন্ন পক্ষ। সুমা বিতৰ্কত সাঙুৰ খাই পৰা অংগৰাগ পাপন মহন্তৰ বিৰুদ্ধে টুইটাৰত জাঙুৰ খাই উঠিছে কেইবাগৰাকীও বলিউডৰ নায়িকা। পাপনক গ্ৰেপ্তাৰৰ দাবী মুহময়ী অভিনেত্ৰী ৰবীনা টেণ্ডনৰ। ঘটনাক দুৰ্ভাগ্যজনক লজ্জাজনক আখ্যা দি ৰবীনাৰ মন্তব্য, শিশুগৰাকীৰ অভিভাৱকে চাপত পৰি পাপনৰ সপক্ষে মাতিছে, তেওঁলোকে দিয়া ব্যাখ্যাও হাস্যকৰ। একেদৰে বলিউডৰ অভিনেত্ৰী গৌহৰ খানৰ প্ৰশ্ন, পাপনে শিশুগৰাকীৰ মুখত যেনেদৰে ৰং সানিছিল সেয়া পিতৃৰ দৰে আচৰণ নেকি? তাত কোনো কেমেৰাৰ এংগুলৰ খেলিমেলি নাছিল। আন এগৰাকী অভিনেত্ৰী সুচিত্ৰা কৃষ্ণমূৰ্তিয়ে পাপনক তীব্ৰ ককৰ্থনা কৰি কয়, মোৰ ছোৱালীক এনে আচৰণ কৰিলে মই উপৰচুপৰি চৰিয়ালোহেঁতেন, যাতে পুনৰ তেনে আচৰণ কেতিয়াও কাকো নকৰে। ইফালে ঘটনা সন্দৰ্ভত ক্ষমা প্ৰাৰ্থনা অংগৰাগ পাপন মহন্তৰ। নিজৰ দোষ স্বীকাৰ কৰি পাপনৰ মন্তব্য, আজিৰ পৰিৱেশত এজনী কিশোৰীৰ গাত হাত দিয়াটো উচিত নাছিল, মই নকওঁ যে মই ভুল কৰা নাই, অনুগ্ৰহ কৰি তাৰ বাবে মোক মূৰ্খ অজ্ঞানী আখ্যা দিয়ক, কিন্তু কোনো অশালীন বিশ্লেষণ জাপি নিদিব। ইফালে পাপনৰ পক্ষত থিয় দিছে পাপনে সুমা যচা কিশোৰগৰাকীৰ অভিভাৱকে। বস্তুটো তাত কোনো ধৰণৰ সত্যতা নোহোৱাকৈ বস্তুটো মানে ব্লাষ্ট কৰি দিছে, কিন্তু এইটো বৰ আচলতে বৰ লজ্জাজনক কথা, বহুত লাজ পাইছো। পাপন ছাৰ আচলতে বহুত ভাল মানুহ, পাপন ছাৰৰ বিপক্ষে এনেকুৱা কোৱাটো আচলতে আমি বহুত দুখ পাইছো। পাপনৰ সমৰ্থনত থিয় দিছে জনপ্ৰিয় শিল্পী জুবিন গাৰ্গে। ফেচবুক পোষ্টৰ জৰিয়তে পাপনৰ সুমা বিতৰ্কক দুৰ্ভাগ্যজনক আখ্যা জুবিন গাৰ্গৰ। ঘটনাৰ আঁৰত পাপনৰ কোনো অসৎ অভিপ্ৰায় নাছিল বুলি মন্তব্য জুবিনৰ।
ইফালে এই বিতৰ্কক দুৰ্ভাগ্যজনক আখ্যা দি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ক'লে, সেইটো মই দুৰ্ভাগ্য বুলিয়ে মই ভাবোঁ। যি কাৰণেই নহওক, পাপনৰ ইচ্ছাকৃত হওক ভাবক হওক নহওক মই নাজানো, কিন্তু দুৰ্ভাগ্য যে অসমৰ এজন উঠি অহা কি কয় শিল্পীয়ে হওক, যিজনে ভাৰতবৰ্ষত আজি সুনাম অৰ্জন কৰিছিল। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।